দেখা তুমি গোটে কোশন এলাকা টোয়েন্টি ওয়ান বাই টোয়েন্টি এইট এবং সিক্স সিক্স বাই নাইন এমধ্যে গোটে বক্স আছে তাহলে তুমি দেখি এই যে সংখ্যা দিয়ে তুমি দিয়ে গেল ভগ্ন সংখ্যা ধরে এদের তুমি কম্পেয়ার করি মানে কোথাও তোমাকে চারটা অপশন দিয়ে হইছে এটা হল তোমার গ্রেটর সিম্বল মানে বড় বড় সিম্বল এটা স্মলার সিম্বল সান সিম্বল এটা ইকুয়াল বা দুইটা সংখ্যা সামান তাহলে তিনটে ভিতরে তুমি গোটে চুজ করি তাহলে কোম্পান টোয়েন্টি ওয়ান বাই টোয়েন্টি এইটাই সিক্সটি নাইন সিক্স টু বড় বা সান বা সমান এই তিনিটা ভিতৰত তুমি গোটেই অপচন চুজ কৰিব ত' তুমি বাচিব ত'লে তুমি কেমি সমাধান কৰিব প্ৰথমে তুমি ক' কৰিব তুমি ত' তুমাৰ দুইটি সংখ্যা মতে তুলনা কৰোঁ প্ৰথমে ক'ম কৰিব সেই যি ভগ্ন সংখ্যাৰ তাৰ হৰৰ এলচিয়ম বাৰ কৰিব তুমি হৰৰ লাগ কৰিব ত' হৰ দুইটাই তোমাৰ কি অঁ গোটেই টুৱেণ্টি এইট আৰু গোটেই নাইন দেখ এইটাক বাৰ কৰিব পূৰ্ব প্ৰথমে ক' কৰিব তুমি সংখ্যা দুইটোকে ভালকৈ চিম্প্লফাই কৰি দিয় চিম্প্লিফাই মানে ক' এই সংখ্যাৰ ক্ষুদ্ৰতম ৰূপটা তুমি বাৰ কৰ কেমি বাৰ কৰিব দেখ দুইটা সংখ্যাৰ কমন আম যদি কমন সংখ্যা কি আমি যদি আমি একৈশ আৰু অঠাইছ কুৰে হৰণ কৰিব অঠাইছু মতে সাত সাত হৰণ কলে কেতিয়া আচিব ছাতৰিক একৈছ এটা হ'লে কেতিয়া সাতশ কঠাই ত'লে বাঢ়ি গ'ল কেতে থ্ৰী বাই ফ'ৰ সেইভাৱে তুমি বৰ্তমান চিক্স বাই নাইন কু হৰণ কৰ ছিক্স বাই নাইন হ'লে কেতিয়া হৈ যাব এইটাকৈ যদি আমি এটা দুইৰে হৰণ চৰিনাহৰণ কৰিব ন কু তিনি হৰণ কৰিবা ত'লে আমাক মিলে দুই

ତାହେଲେ ତୁମର ଲବ ହରଟା ହେଇଗଲା କେତେ ବାର ତାହେଲେ ତୁମେ ଏତେ କେତେ ଗୁଣନ କରିବ ତାହେଲେ ଏଠି ଚାରି ଗୁଣ କଲ ଚାରି ତିରି ବାର ଆସିଲା ତାହେଲେ ଉପରେ ମଧ୍ୟ ତୁମେ ଚାରି ଗୁଣ ଲୋକ କେତେ ହେଲା ଚାରି ଦୁଇ ଗୁଣେ ଆଠ ଆସିଗଲା ତା'ହେଲେ କେତେ ହେଇଗଲା ତୁମର ଆଠ ବାଇ ବାର ତାହେଲେ ଦେଖ ବର୍ତ୍ତମାନ ସଂଖ୍ୟା ତି ତମେ ତୁଳନା କର ଗୋଟିଏ ସଂଖ୍ୟା ହେଲା ହର ଦୁଇଟା ସମାନ ଅଛି ଆର ମଧ୍ୟ ହରଟା ସମାନ ଅଛି ବାର ବାର ଅଛି କେବଳ বৰ্তমান তুমি লবক দে গোটেই হ'ল ন আগ গোটেই হ'ল আঠ তাৰ তুমি ক' জানািলে এইটা হ'ব বড় এইটাও চান ত'লে এই দুইটা ভিতৰত চিম্বলা হ'ব ক'ৰ গ্ৰেটৰ চিম্বল যোন বৰ চিম্বল তুমি এইটি লিখিব ক'ভা চিম্বল এইটা গ্ৰেটৰ চিম্বল তুমি দা সেই ভাল ভাৱে তুমি কাম তুমি এই কোচ্চনটি নিজে সমাধান কৰ কোচ্চনটা হ'ল তোমাৰ বাছ দেখ বৰ্তমান এই বক্স তুমি গোটেই আনচৰ লিখিব গ্ৰেটৰ বা স্মলৰ বা ইয়াল চিম্বল ত'লে তুমি আমি কেতিয়া বাহ কৰিব

ত'লে আৰু হৰ টে কেতিয়া হৈগলা নবে ত' এতিয়া নব্বে কেতিয়া আছিলা নব্বাস কেমি ন তুমি এতিয়া ক' কল ন গুণন কল দহ গুণ ন সান নবে সেইভাৱে ভাৱে যদি তুমি এতিয়া ন গুণন কৰোঁ কেতিয়া হৈগা নশটা বাী চেভেণ্টি টু বুজি পাৰিলে দেখ বৰ্তমান উভয় সংখ্যাৰ ক' হ'ল ন হৰ দুইটা সমান অ